মই পৰিস্মিতা ৰেচিপিছ এণ্ড লিভিঙৰ ফালৰ পৰা আপোনালোক সকলোকে আগন্তুক নতুন বছৰৰ লগতে বহাগ বিহুৰ আন্তৰিক শুভেচ্ছা যাচিলোঁ। আৰু ভিডিঅ'টো যদি চাই ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু এতিয়ালৈ যদি চেনেলত ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ তলত থকা ৰঙা ছাবস্ক্ৰাইব বাটনটো টিপি দিব। আৰু যিসকলে অলৰেডি কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ দিছোঁ। আহক এতিয়া ভিডিঅ'ৰ মাজলৈ যাওঁ। আজি হাজাৰমুখী বা খোলাচাপৰি পিঠাৰ এটা নতুন ষ্টাইলত কি ধৰণে খাব পাৰে, হয়তো বহুতে খাইছেও এনেকৈ, কিন্তু মই কেনেকৈ খাওঁ এয়াই আপোনালোকক দেখুৱাইছোঁ। আৰু ইয়াতে পিঁয়াজ ভাজি আলু সিজাই পিনে ভাজি লৈছোঁ। আৰু তাৰপিছত এই খোলাচাপৰি পিঠাৰ ভিতৰত দি দিছোঁ আৰু তিয়ঁহ সৰু সৰুকৈ কাটি পিনে দি দিছোঁ। আৰু ইয়াতে অলপ টমেটো কেটচাপ দি পিনে ৰোল কৰি লৈ লৈছোঁ। আৰু এইটো খাই বিৰাটেই ভাল লাগে। আৰু এয়া আপোনালোকে সৰু ল'ৰা ছোৱালীক স্কুলত বা অফিচতো লৈ যাব পাৰে, একেবাৰে ছফ্ট হৈ থাকিব। হাজাৰমুখী পিঠা কি ধৰণে বনাব লাগে বা আলুটো কি ধৰণে ভাজিব লাগে তাৰ এটা লং ভিডিঅ' ডিটেইলছত মই অলৰেডি দিছোঁ। লিংক ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে চাই ল'ব পাৰিব।